হ্যালো গাইস, নমস্কার। কি খবর? আশা করো সকলে ভালে আছে নিশ্চয়। মই আজি আহিলো এই পবিত্র ভাদর মাহত মহাপুরুষ শ্রী শ্রী মাধবদেব ঢেকীয়াখোৱা বৰনামঘৰলৈ। আহক আমি এই ভাদৰ মাহত ঢেকীয়াখোৱা বৰনামঘৰ সকলো ভিতৰ বাহিৰ কেনেকুৱা ধৰণৰ পৰিৱেশ হৈ আছে আমি সকলোখিনি চাবলৈ প্ৰয়াস কৰোঁ। নামঘৰ ভিতৰলৈ যাওঁতে আপোনাৰ যিখিনি প্ৰয়োজনীয় ধূপ চাকি তেল লাগে এই দোকান আছে চাইডৰ দুয়ো কাষে, এই দোকানৰ পৰা আপুনি ল'ব পাৰিব। আৰু লৈ মেলি আপুনি যাব লাগিব এইখন গেটেৰে, এইখন হৈছে মূল গেট। এই মূল গেটেৰে আপুনি মানে এইটো বাটচৰা বনাই থোৱা আছে, এইফালেদি আপুনি সোমাই যাব লাগিব ধুনীয়াকে। আৰু ইয়াত এই বাটচৰাত আপোনাৰ বহিবলৈও ধুনীয়াকে ব্যৱস্থা কৰি থোৱা আছে। আপুনি ইয়াত ভকতক বৈষ্ণৱসকলে ইয়াত অকণতে বহুমূল্য বহিব পাৰিব, ইয়াত ধুনীয়াকে আপোনাৰ বনাই থোৱা আছে। আৰু এইফালেদি গৈ আপুনি পোনে পোনে গৈ পাবগে য'ত নেকি চাকি বন্তি জ্বলায়, এইটো গৃহতে আপুনি আপোনাৰ চাকি গছ জ্বলাব পাৰিব। আৰু পুৱা গধূলি নিতৌ ৰাইজে ইয়াতে চাকি বন্তি জ্বলায়। এতিয়া ভাদ মাহ কাৰণে ভক্তগণ সমাগম বেছি হৈছে, সেইটো কাৰণে চাকি বন্তি ইয়াৰ অলপ বেছিকে দেখা গৈছে। আৰু আপোনাৰ এইখন হৈছে নামঘৰৰ মূল গেট, এইফালেদি আমি এতিয়া ভিতৰলৈ সোমাই যাব লাগিব। আহক আমি ভিতৰলৈ সোমাই যাওঁ, ভিতৰৰ পৰিৱেশটো এবাৰ ধুনীয়াকৈ চাই লওঁ। এয়া হৈছে ঢেকীয়াখোৱা বৰনামঘৰৰ ভিতৰ চোৱা। ইয়াতে ভকত বৈষ্ণৱসকলে প্ৰভু শ্ৰীচৰণত এই সকলোৱে সেৱা ধৰিছে আৰু ইয়াত থকা ভকতসকলে তেখেতলোকে নাম প্ৰসংগ কৰি আছে। আহক আমি সকলোৱে অকণমান নাম শুনো আৰু লগতে মণিকূটৰ ভিতৰ চোৱাও অকণমান চাই লওঁ। মণিকূটৰ পিছফালে কিছুমান আগৰ পুৰণা দিনৰ বস্তু আছে, সেইখিনি দেখাবলৈ মই আপোনালোকক চেষ্টা কৰিম, যেনে দবা, কাঁহ ইত্যাদি সকলোখিনি। কিপাৰ সাগৰৰ দৈৱকী নন্দন পুৰিও মনৰ কাম, ভকতৰ সংগ সদা নুগুচক মুখে তোৰা গুণৰ নাম, প্ৰভু মুখে তোৰা গুণৰ নাম। এনেধৰণে ইয়াত নাম প্ৰসংগ চলি থাকে, ভাদৰ মাহত বুলিয়েই নহয়, পুৱা নিতৌ পুৱা গধূলি ইয়াত সদায় নাম প্ৰসংগ এনেধৰণে চলি থাকে। এয়াই হৈছে ভকতৰ বৈকুণ্ঠৰ পুৰি। আহক আমি এই বৈকুণ্ঠৰ পুৰি প্ৰভুক আমি সকলোৱে এবাৰ দৰ্শন কৰি লওঁ। কৃষ্ণ এতিয়া মই আহিলোঁ মণিকূটৰ পিছফালে, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এইবিলাক চাওক, এইখিনি যিমানখিনি দেখিছে দবা, কাঁহ আৰু আপোনাৰ মেচিনৰ ধৰণে এটা বস্তু আছে, কি বস্তু সেইটো মই সবিশেষ ক'ব নোৱাৰিম আপোনালোকক। এইফালে নেগেৰা আছে, কৃষ্ণ মণিকূটৰ ওচৰতে আছে, সকলোখিনি ৰখা হৈছে। আগৰ পুৰণা দিনৰ বস্তু, যিখিনি পুৰণা বস্তু সেইখিনি ৰাখি থোৱা হৈছে ইয়াতে। এইটো মেচিনটো চাওক, কিহৰ মেচিন নাজানো, কিন্তু ইয়াতে ৰাখি থোৱা হৈছে। এইবিলাক দবা ধুনীয়াকৈ তলতে কাঁহৰ মানে কাঁহ পিতল সকলোখিনি ইয়াতে ৰখা হৈছে। অন্যহাতে আপোনাৰ বাওঁ চাইডে আপুনি দেখিছে খোল ৰাখি থোৱা আছে, গতিকে সকলোখিনি বস্তু ইয়াতে ৰাখি থোৱা আছে। আৰু এয়া দেখিছে আপোনাৰ গুৰুজনাৰ দিনত গুৰুজনাই ভৰি ধোৱা যিটো মোহা আছিলে, মোহা, সেই মোহাটো তেওঁ ভৰি থৈ ভৰি ধুইছিলে। আৰু পিছফালে আপোনাৰ এটা পুখুৰী আছে, এই পুখুৰীটোতে মাছ কাছৰ সকলোখিনি আছে। এতিয়া কেমেৰা আপোনাৰ এনেকৈ দেখাবলৈ অসুবিধা হৈছে, আপোনাৰ ইয়াত কিবা খোৱা বস্তু দিলে মাছ কাছৰ ওপৰলৈ ওলাই আপোনালোকে ধুনীয়াকৈ চাব পাৰিব। আনহাতে এয়া হৈছে আপোনাৰ ঢেকীয়াখোৱা বৰনামঘৰ বাহিৰৰ দৃশ্য। পেছত ইমান ধুনীয়া সুন্দৰকৈ মানে আপোনাৰ পাৰ্কখন চক পৰিষ্কাৰ পৰিচ্ছন্নতাৰে ৰখা হৈছে। আৰু আপোনাৰ ছাইডত এইফালে এটা গৃহ বনাই থোৱা আছে, আৰু এটা পুখুৰী আছে ছাইডত, এইটো দেখিছে। আৰু বাহিৰত এইফালে গোটেই বিপণী, আপোনাৰ সকলোখিনি ইয়াতে সুবিধা আছে। আপোনালোকে যদি কেতিয়াবা ইয়াত থাকোঁ বুলি ভাবে বা থকাকে আহে, ইয়াত থাকিব পাৰিব ধুনীয়াকৈ, ইয়াতে সু ব্যৱস্থা কৰি থোৱা আছে। এয়াই আছিল ঢেকীয়াখোৱা বৰনামঘৰ। আজিলৈ আহিছোঁ পুনৰ পৰা মোৰ অন্য এটা ভিডিঅ'। চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। ধন্যবাদ। জয় আই অসম।